হেল্ল' ভিৰৱান স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ আজি আনিছোঁ মিছো চাদৰ মেখেলা আৰু আজি অনা কিন্তু চাদৰ মেখেলাখিনি খুব ভাল হয় গতিকে আপোনালোকে স্কিপ নকৰাকৈ চাব তেতিয়া প্ৰতিযোৰ চাদৰ মেখেলা সম্পূৰ্ণভাৱে ৰিভিউবিলাক কম পাব যে কেনেকুৱা কি কথা বিশেষ একো নকওঁ ভিডিঅ'টোলৈ আগবাঢ়োঁ বলক আৰু প্ৰথম কাপোৰযোৰ আপোনালোকৰ ওচৰলৈ আনিছোঁ এযোৰ এযোৰ কাপোৰ আৰু এযোৰ কাপোৰৰ কালাৰটো হ'ব পেৰ গ্ৰীণ কালাৰটো আৰু যেনেকুৱা দেখিছে ভিডিঅ'ত একদম একেই হয় চাদৰ মেখেলাযোৰ মানে কালাৰটো অকণো বেলেগ নহয় ভিডিঅ'ত দেখা ধৰণেই হয় গতিকে এইখন হ'ল মেখেলাখন আৰু দামটো লৈছিলে ছেভেন ফৰ্টি ছিক্স লৈছিলে আৰু কাপোৰ আছিলে সেইযোৰ ওপৰৰ স্কিনত যিযোৰ কাপোৰ দেখাইছে সেইযোৰ কাপোৰ আচলতে মই অৰ্ডাৰ কৰিছিলোঁ কিন্তু কালাৰ মোলেই এইটো আহিলে কিন্তু কালাৰটো যিটো আহিছে বাৰু খুবেই ভাল হয় আৰু কাপোৰৰ কোৱালিটি হ'ব এ চি কটন বল বহল গতিকে এইখন হ'ল মেখেলা আৰু মেখেলাখনৰ ইমানটো ওপৰলে ফুল আছে ইমানটোলৈ ফুল আছে আৰু তলৰ ভাগটো ধৰিব যদি পোৱা নাই মই দেখুৱাই দিছোঁ এইটো হ'ল তলৰ ভাগটো আৰু এইটো হ'ল ব্লাউজৰ পিচটো হয় আৰু ব্লাউজৰ পিচটো খুবেই আহল বহল হয় আৰু যিটো হাতত মানে ছাইডৰ পটি দিছে সেইটো এনেকৈ গ্ৰীণত মানে ডিজাইনটো কৰি থৈ আছে আৰু মাজত বগাৰে মীনা কৰি থৈছে আৰু অলপ বহলকৈ দিছে যদি হাতত আপোনালোকে দীঘল হাতৰ ব্লাউজ চিলাই নহয় এইটো পটিটোও লগাব পাৰে বা অলপ চুটি হাতৰ লগালেও লগাব পাৰে কিন্তু ব্লাউজটো খুব ডাঙৰ হয় আৰু আহল বহল হয় গতিকে নিজৰ ডিজাইনমতে চিলাই ল'ব পাৰিব আৰু এইখন হ'ল চাদৰখন চাদৰখনো সেই একেই আৰু মেখেলাখনৰ তলৰ ভাগটো নিচিনাই হ'ব কিন্তু কাপোৰযোৰ সঁচাকৈ চাওক ভিডিঅ'ত দেখিছে চাগে আপোনালোকে ধৰিব পাৰিছে সঁচাকৈ খুব ভাল হয় আৰু কোৱালিটি ক'লোৱেই এচি কটন হয় আৰু চাদৰখনৰ গোটেই গাটোতে এনেকৈ সৰু সৰু যিটো গ্ৰীণৰ মানে গুণা সেইটোৰ দ্বাৰা আৰু বগাই মিলাকৈ আৰু এইখিনিতে হৈ গ'ল মোৰ এটা ডাঙৰ মিষ্টেক মানে মই ভিডিঅ'টো কৰি থাকোঁতে ৰেকৰ্ডিং কৰি আছোঁ বুলি ভাবিলোঁ কিন্তু মই ৰেকৰ্ডেই নকৰিলোঁ পিছতহে গম পাইছোঁ কিন্তু মোৰ কি ক'ব আৰু খুব খং উঠিলে পিছত কিন্তু উপায়ো নাই আকৌ নিজৰ কাম যিহেতু কৰিবই লাগিব কাৰণ মই যিখিনি সময়ত ভিডিঅ'টো কৰিছোঁ দুটা তিনিটামান বাজিছে আৰু সেইখিনি সময়ত সকলো কাম বন কৰি চবেই ৰেষ্ট লয় মই কিন্তু সেইখিনি সময়ত মোৰ নিজৰ যিখিনি ভাল লাগে সেইবিলাক কাম কৰোঁ গতিকে মিছত অৰ্ডাৰ কৰাৰ পিছত মই এই কাপোৰযোৰ কেঞ্চেল কৰি দিছিলো মানে এই কাৰণে কেনচেল কৰিছিলো চাদৰ টাইপৰ আহিব দেখিলো কাপোৰযোৰ চাদৰ মেখেলাযোৰৰ মানে কালাৰ হ'ব দুটা চাদৰখনো অলপ বেলেগ দেখিব আৰু মেখেলাখনো বেলেগ আৰু ব্লাউজৰ পিছটো অলপ বেলেগ ধৰণৰ গতিকে মই দেখুৱাই গৈ আছো আপোনালোকে চাইজক আৰু কালাৰটো হ'ব নীলা কালাৰ ধৰিব পাৰিছে আপোনালোকে নীলা কালাৰ যিটো ভাগ এই তলৰ ভাগটোত এখিলা এখিলা পাত সৰু সৰু পাতৰ ডিজাইনটোত আছে গুণাৰে ডিজাইনটো আছে আৰু একেবাৰে তললৈ আহ ভাগটো যে দেখিছে এইটো প্লেন আহিছে আৰু এইডোখৰতে এনেকে গুণাৰে ব্লেকৰ সতি এনেকে এইটো পতিটো এনেকে পতি এটা দি থোৱা আছে তাৰ পৰা এয়া গুণাৰে ডিজাইন কৰি থৈছে যিটো গল্ডেন গুণা সেই গুণাটোৰে কাম কৰি থৈছে আকৌ এনেকুৱা মানে ব্লেক আৰু গুণাৰে পতি দি থোৱা আছে আৰু এইডোখৰ প্লেইন ধৰিব পাৰিছেই

আৰু এইখন হ'ল চাদৰখন আৰু কেইবাটাও কালাৰতে চাদৰ মেখেলা কিছু আছে আপোনালোকৰ যোনটো কালাৰে ভাল লাগে ল'ব পাৰে মই পিছ এজো কাপোৰ ব্লেক আৰু হোৱাইট চাদৰখনৰ এই আচলৰ এই ভাগটো সেই একেই ডিজাইনটো একেই আৰু মেখেলাখনত যে দেখিছিলে সেই ডিজাইনটো খালী এইটো তেনেকে ঘৰ ঘৰ লগাকে চাদৰখন বৈ থোৱা আছে অলপ শ্লিক টাইপৰ হ'ব একেবাৰে যে পিছল তেনেকুৱা নহয় পিছলে আৰু ইমান বহুত বেয়া যে কোৱালিটিটো তেনেকুৱা নহয় অলপ শ্লিক টাইপৰ আৰু চাদৰখনত এনেকে দি থোৱা আছে এয়া গতিকে এইযোৰ কাপোৰৰ কোৱালিটি লিখা আছে চিফন বুলি গতিকে মোৰতো এইটো কাপোৰ মানে চিফন যেন অলপো লগা নাই কিন্তু কুৱালিটি একেবাৰে বেয়া বুলি ক'ব নোৱাৰি কাৰণ চিফনৰ কাপোৰবিলাক সকলোৱে জানে চফ্ট হয় কাপোৰটো কিন্তু একেবাৰে এইটো কাপোৰ একেবাৰে চফ্ট নহয় গতিকে ইমান বেয়াও নহয় মুঠ মাত এইটো চাইডে নাই দিয়া কিন্তু এইটো চাইডে এনেকৈ লটকণ দুডাল দি দিছে মানে এইটো চাদৰৰ আঁচলৰ ভাগটো এনেকৈ ডিজাইন কৰি থ'লেহেঁতেন তেতিয়া বেয়া লাগিলেহেঁতেন কিন্তু যিটো অংশত মানে গাৰ এই ভাগটোতে কিন্তু নাই একদম প্লেইন আছে গতিকে সেইকাৰণে মোৰ ভাল লাগিছে এযোৰ মই ল'বলৈ ক'ম আপোনালোকক বেয়া নহয় কিন্তু দাম হৈছে থ্ৰী এইট্টি এইট মান এইযোৰ কাপোৰৰ কথাই কৈছিলো মই যে আগৰ ভিডিঅ'টোত দেখাইছো যিসকল পুৰণি ভিউৱাৰ্ছ গম পাব এই কাপোৰযোৰ নতুন সকলৰ কাৰণে দিছো যিসকল নতুনকে ভিউৱাৰ্ছ আহিছে তেওঁলোকে খুব ভাল পাব এই চাদৰ মেখেলাযোৰ কিন্তু মই পাৰ্চনেলি কবলৈ গলে খুবেই ভাল এই চাদৰ মেখেলাযোৰ আৰু দহি এনেকে গাঁঠি থোৱা আছে আৰু দহিবোৰ খুব ধুনীয়াকে গাঁঠি দিছে মই আকৌ দহি যে গুঠি লৈছো তেনেকুৱা নহয় এনেকেই আহিছে এইটো ডিজাইনতে আহিছে এই চাদৰ মেখেলাযোৰ খুব ভাল লাগে আৰু প্ৰিণ্টেড হয় কাপোৰযোৰ গুলপীয়া আৰু ক্ৰীম কালাৰ আৰু ব্লেকত ডিজাইন কৰি থোৱা আছে আৰু মাজে মাজে এপাহ সৰু ফুল আছে গোলগুলি হ'ল মেখেলা এনেকে অকণমান দেখুৱাই দিছো ব্লাউজ আৰু চাদৰখন অকমান ডিজাইনটো হ'ব এনেকুৱা এযোৰ কাপোৰো লব পাৰে কিন্তু চাদৰ খন একদম ৰেডি হৈ আহে খালি মেখেলাখন আৰু ব্লাউজটো আপোনালোকে চিলাই ললেই হ'ল আহ গতিকে চাদৰ একদম ৰেডি হৈ আহে কাপোৰ কিন্তু ভাল এযোৰ কাপোৰ গৰমত পিন্ধি কাপোৰৰ কোৱালিটি হল এচি কপাৰ সেই নীলাতে এটা এটা গোটা

কাপোৰৰ কোৱালিটি ক'লোৱেই এচি কটন আৰু কাপোৰযোৰ খুবেই ভাল গৰমত তেতিয়া এনেকুৱা কাপোৰবোৰ পিন্ধিবলৈ আমাৰ ভাল লাগে গছবিলাক আজি বহুত দাম লয় আজিকালি চিলাওঁতে গতিকে নীলা যদি এটা কালাৰৰ ব্লাউজৰ লগতো পিন্ধে বা বগা এটা লগতো পিন্ধে চাইড প্ৰতিকেইটাৰ ডিজাইনটো হ'ল এনেকুৱা ইয়াৰ ধৰিব পাৰিছে ডিজাইনটো এনেকুৱা সৰু সৰু মানে খিচখিচিয়াকে ফুল আছে আৰু আৰু সৰু সৰু অকণমণি অকণমণি আগতে অনা দেখিলে ধৰিব পাৰিব এযোৰ আৰু এই কাপোৰযোৰো মই ৰেডি টু ৱেৰ হৈ আহিছিলে চাদৰখন ৰেডি হৈ আহিছে আৰু এনেকৈয়ে আহিছিলে দহি মই আৰু দহি গোঁঠা নাই কাৰণ মই ইমান পিন্ধা নহয় মই কৈছোৱেই যিযোৰ ভাল লাগে কাপোৰ সেইযোৰ মই লওঁ বাকীবোৰতো মই গম পায়েই আপোনালোকক কৈছোৱেই গতিকে এযোৰ কাপোৰ মই দহিটো গুঁঠা নাই এনেকৈয়ে আহিছিলে এনেকৈয়ে আছে আৰু তলত এনেকৈ এটা এটা মানে লতা টাইপৰ এনেকৈ ফুল বাচ আৰু এনেকৈ লতা টাইপৰ ফুল বাচি থোৱা আছে আৰু এইটো খালী ফেব্ৰিক নহয় এইটো ফেব্ৰিকৰ নহয় এম্ব্ৰইডাৰী কৰি থোৱা আছে আৰু এনেকৈ গোটেই চাদৰখনত প্ৰতিটো মানে প্ৰতিটো তেনে গোটেই চাদৰখনতে এনেকৈ এম্ব্ৰইডাৰীয়ে কৰি থোৱা আছে আৰু এম্ব্ৰইডাৰীটো সূতাৰে হয় গতিকে ভাল লাগিছে এযোৰ কাপোৰো এযোৰ কাপোৰ বেয়া লগা নাই খুব ভাল লাগিছে মিক্স পাতৰ হয় কোৱালিটি হ'ব মিক্স পাত আৰু কালাৰটোতো গম পাইছে য়েল্ল' হয় আৰু ৰেডত এনেকৈ ডিজাইন কৰি থোৱা আছে

কাপোৰযোৰ আচলটো তেনেকৈ গোলকে গুণাৰে অলপ ডিজাইন কৰি থোৱা আছে আৰু গৰমত পিন্ধিবলৈ এতিয়া খুবেই কমফৰ্টেবল কাপোৰ হয় ভাল লাগে এনেকুৱা কালাৰবিলাক গৰমত পিন্ধিবলৈ এইখিনিতে কওঁ যিসকল আপোনালোক আহিছে নতুন নতুন ভিউৱাছ আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব ছাবস্ক্ৰাইব কৰিলে অইন একো নাই যেতিয়াই মই ভিডিঅ' দিম পোনপ্ৰথমে আপোনালোকে চাবলৈ পাব এযোৰৰ কাপোৰৰ কোৱালিটি হ'ব এ চি কটন আৰু কালাৰটো হ'ব গ্ৰে কালাৰ আৰু ডিজাইন কৰি থোৱা আছে গ'ল্ডেনৰ যিটো গুণা সেইটোৱে ডিজাইন কৰি থৈছে খালি গল্ডেনৰ যিটো গুণা মানে সেইটো অলপ চাইনিং আছে সেইটো কাৰণে ভাল লাগিছে আৰু ব্লাউজৰ পিচটো হ'ল এইটো আৰু ব্লাউজৰ পিচটো বহুত ডাঙৰ হয় একেবাৰে যে সৰু তেনেকুৱা নহয় আৰু ব্লাউজৰ পিচটো আপোনালোকে চক গোটেই গাটোতে এনেকে গুণা বাচি থোৱা আছে মেখেলাখনৰ ডিজাইনটো হ'ব এনেকুৱা এইটো হ'ল মেখেলাৰ যিটো ডিজাইন সেইটো হয় গল্ডেনতে হয় আৰু মেলি নেদেখাও কাৰণ মেখেলাখন চবেই জানেই আহল বহল হয় মেখেলাবিলাক আৰু ইমানটো ওপৰলৈকে একদম ওপৰলৈকে গোটা বাচি থোৱা আছে এইখন হ'ল মেখেলা খেলাখন আৰু গ্ৰে কালাৰ হয় গ্ৰে কালাৰটো এনেও চবৰে বহুতে চাগে বেয়া পায় কিন্তু নাজানো মোৰ কিন্তু এই কালাৰটো খুব ভাল লাগে এইযোৰ চাদৰ মেখেলাও খুবেই ভাল লাগে আৰু এইযোৰ দামটো মই পাহৰিছোঁ গতিকে যদি পাৰোঁ মনত পৰে মই স্কিনত দি যাম আৰু এইযোৰ চাদৰ মেখেলা কালাৰ হ'ল স্কাই ব্লু কালাৰ যিটো পাতল কালাৰ সেই তেনেকুৱা হয় আৰু বগা গুণা মানে এই বগা যিটো ডিজাইন সেইটো বগা গুণাৰে কাম কৰি থোৱা আছে আৰু গোলপীয়া গুণাৰে কাম কৰি থোৱা আছে আৰু আৰু বগা এটা চাদৰখনত আৰু চাদৰ খনৰ বগা আৰু গুলপিয়াত থকা চাইডপতি চাইডপতি কেইটা হল এনেকুৱা ডিজাইনৰ কালাৰ ঠিক একদম পুৰা ৰেডি হৈ আছে এনেকুৱাই ৰেডি টাইপৰে চাদৰ হয় খালি দহি চহি উঠা নাই আৰু ডিজাইনটো হল এনেকুৱা বগা সূতা এইটো আকৌ সূতা দেই এইটো গুণা নহয় বগা যিটো সূতা সেইটোৰে ডিজাইন কৰি থোৱা আছে আৰু কলকা টাইপৰ এটা আছে আৰু ইয়াৰ মাজত ৰঙা ৰঙা কেনেকে মীনা কৰি থোৱা আছে এইখন হল চাদৰৰ আচলটো আছে গোটেই চাদৰখনতে আছে এয়া ধৰিব পাৰিছে এইটো আচলটো এইখন হল চাদৰখন লাখন হল এইখন মেকান্তমানলৈকে ফুল আছে আৰু সেই একেই আৰু যিটো মানে সূতা আহ মানে সূতাৰে এইটো ডিজাইন কৰি থোৱা আছে আগুৱাই থৈছে আৰু মেখেলাখনো তলৰ ভাগটো ইমানটো বহল ইমানটো পায় ইমানটোলৈকে বহল ডিজাইনটো হ'ব আৰু তলৰে এডোখৰ প্লেইন আছে গতিকে মেখেলাখনৰ খুবেই মৰম লগা খালী ইটো গ্ৰে কালাৰতকৈ এইটো অকণমান ডাঠ হয় ঠিক ব্লেক নহয় কালাৰটো কিন্তু অকণমান ডাঠ হয় গতিকে কাপোৰযোৰ এযোৰো বেয়া লগা নাই এনেই কম দাম বহুত বেছি দাম নহয়